350 বছৰ পুৰণি ইতিহাস প্ৰসিদ্ধ কামৰূপৰ দদৰা পছৰিয়া অঞ্চলত থকা আলাবৈ পাহাৰখনে বৰ্তমানো আলাবৈ ৰণৰ সাক্ষৰ বহন কৰি আহিছে। প্ৰতিবছৰে 5 আগষ্ট তাৰিখে দদৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ত আলাবৈ ৰণত মোগলৰ আক্ৰমণত প্ৰাণাহুতি দিয়া 10,000 অসমীয়া সৈন্যৰ স্মৃতি স্মৰণ কৰি আহিছে। মঙলবাৰে অসম চৰকাৰ প্ৰত্নতত্ত্ব বিভাগৰ সাংস্কৃতিক সঞ্চালকালয়ৰ উদ্যোগত আৰু খৰাইখাত জাৰ্নেলিষ্ট ফৰামৰ সহযোগত পোন প্ৰথমবাৰৰ বাবে ৰাজ্যিকভাৱে আয়োজন কৰা আলাবৈ ৰণৰ স্মৃতিচৰণ অনুষ্ঠানত উপস্থিত থাকে অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, স্বাস্থ্য তথা বিত্ত তথা শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, লগতে মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণ। ইপিনে অজ্ঞাথুৰি পাহাৰত অচিৰেই 87 বিঘা ভূমিত ৱাৰ মেমৰিয়েল স্থাপন কৰা হ'ব বুলি ঘোষণা কৰে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ইতিহাস বিজড়িত আলাবৈ ৰণক ৰাজ্য চৰকাৰে মৰ্যাদা সহকাৰে ইয়াক উদযাপন কৰিব বুলি মুখ্যমন্ত্ৰীয়ে নিজৰ বক্তব্যত উল্লেখ কৰে। প্ৰথমে সামৰিক অভিবাদন দিয়ে অসম আৰক্ষী বাহিনীয়ে, ইয়াৰ পাছতে আলাবৈৰ স্মৃতিত মাল্যাৰ্পণ কৰে মুখ্যমন্ত্ৰী, শিক্ষামন্ত্ৰী আৰু জলসম্পদ মন্ত্ৰীয়ে। বিশিষ্ট ব্যক্তিসকল উপস্থিত আছে, মই সকলোকে শ্ৰদ্ধাৰে নমস্কাৰ জনাইছো আৰু লাচিত বৰফুকনে সকলো জাতি জনগোষ্ঠীৰ লোকক লগত লৈয়ে মোগলক পরাভূত করেছে। গতিকে এই সমন্বয় যেটো নিদর্শন, সমন্বয় যেটো হেতু, সেই সময়তে শক্তিশালী রূপত গড় দিয়া হয়েছে আর সেই নীতি আধারতে আজিও অসমের বরাক ব্রহ্মপুত্র পাহাড় ভৈয়ামর 330 লক্ষ লোকে ঐক্যবদ্ধভাবে অসমখন বিদেশী মুক্ত করার যাত্রা তাৎক্ষণিক করেছে আর আগন্তুক দিনতো যাতে মোগলে আমাক পরাভূত করব নোৱাৰে তাৰ বাবে প্ৰতিজন অসমীয়া সন্তানে জাতীয় চেতনাৰ উদ্বুদ্ধ হৈ নিজৰ জাতীয় স্বাভিমান ৰক্ষা কৰিব লাগিব, মাতৃভেদী কৃষ্টি সংস্কৃতি ভাষা সাহিত্য অস্তিত্ব ৰক্ষা কৰিব লাগিব।